সকলোকে অঞ্জলি ব্লগবোৰৰ চেনেললৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছে, কুশলে আছে। এতিয়া সন্ধিয়া 6টা বাজিছে। আজি মা বাৰ্থডে, বাৰ্থডে তেতিয়া কেক কাটিম অলপ পিছতে। আৰু বাৰ্থডেনো কেনেকৈ চেলিব্ৰেশ্যন কৰোঁ ঘৰতে, আৰু মানুহ চানুহ ইমান নাই, কেনেকৈ কি কৰোঁ আৰু কি কি বনালোঁ সেইখিনিও দেখাই দিম। এতিয়া চাই থাকক ভিডিঅ'টো আগলৈ। মই কৈছিলোঁ মাৰ কাৰণে এটা গিফ্ট আনিছোঁ, সোণাৰী দোকানলৈ গৈছিলোঁ আৰু গিফ্টটো কি আপোনালোকক দেখাম বুলি কৈছিলোঁ। এতিয়া আমি কেক কটাই নাই, এতিয়া কেক কাটিমগৈ। তাৰ আগতে মই মাক গিফ্টটো দি লৈছোঁ, আপোনালোকে চাব গিফ্টটো কি। এইটো মা বা হেপী বাৰ্থডে, এতিয়া চাব চাব আপোনালোকে দেখাব মায়ে গিফ্টটো কি হয়, চাওকচোন। এয়া গিফ্টটো, এতিয়া মা মায়ে পিন্ধিব, পিন্ধি পেলাই পেলাই কেক কাটিব, পিন্ধি ল'ব দেই, তাৰপিছত কেক কাটিব। এয়া আনবক্সিং কৰি দিছে, ওচৰৰ পৰা দেখা। এইযোৰ হৈছে, এইযোৰ কি কয় জানো, কংগন নে কি, এইযোৰ হেৰি খাৰু হয় এনেকুৱা হয়। এয়া এইযোৰ সোণৰ হয়, এইযোৰ মাক দিছোঁ আমি বাৰ্থডে বুলি। এতিয়া মায়ে এইযোৰ পিন্ধিব, এইযোৰ আপুনি পিন্ধি চাওক, পিন্ধক। এইযোৰ মই থৈছোঁ, আপুনি এইযোৰ পিন্ধি দেখাওক হাত দুটাত কেনেকুৱা লাগে আপোনাৰ। এইয়া এইপাত পিন্ধক, তাৰপিছত আমি এতিয়া কেক কাটিমগৈ গৈ পেলাই, এতিয়া বেছি দেৰি হোৱা নাই। এয়া এখন হাতত হেৰি হয়, হ'বনে নহয় হেৰি কৰি দিয়ক, এখন হাত হেৰি থাকে ন, এইযোৰ হৈ গ'ল। এইয়া দেখিলেনে কেনেকুৱা লাগিছে মাৰ হাতত, আপোনালোকে কমেণ্ট কৰি জনাব খাৰুযোৰ মাৰ হাতত কেনেকুৱা দেখিছে। এইযোৰ আপোনালোকৰ লগত মই চবেই শ্বেয়াৰ কৰোঁ আৰু সেইকাৰণে এইটোও শ্বেয়াৰ কৰিছোঁ। সেইযোৰ খাৰুযোৰ মই দেখাম বুলি কৈছিলোঁ মাৰ কাৰণে কি কিনিলোঁ বুলি আজি দিছিলোঁ ভিডিঅ'টো। সেইযোৰ খাৰুযোৰ কিনিছোঁ আৰু মায়ে এতিয়া গিফ্টটো দিলোঁ। এতিয়া আমি যাম বোলো কেক কাটোগৈ, কেক কটাকা কেক কটাৰ পিছত আকৌ লগ খাই আছোঁ। মা বাৰ্থডে কাৰণে আজি কি কি বনোৱা হ'ল, এইখিনি হৈছে খীৰ আৰু এয়া আছে ফুলকবি চব্জি, ফুলকবি আলু, আৰু এয়া হৈছে পনীৰ, আৰু লগতে এয়া বুটৰ দালি, আৰু লগতে লুচিখিনি বনাম মই, এতিয়ালৈকে বনোৱা নাই মই গৰম গৰম। আৰু এয়া মিঠাই লাড্ডু, মতিচুৰ লাড্ডু, ৰসগোল্লা, আৰু এয়া লালমোহন, আৰু বিশেষকৈ ইমান মানুহ চানুহ মতা নাই, ঘৰৰে আৰু কেইটামান আহিব মাহঁতৰ ঘৰৰ বৈ তাহাৰ কথা আছে। আৰু লগতে এইটো কেক, কেকটো এতিয়ালৈকে ওলোৱা নাই, কেকটো এতিয়া কাটি কাটিলে এনেও দেখিবই। এইখিনিয়ে যোগাৰ কৰিছোঁ, লুচিখিনি ভাজিবলৈ আছে, নিজেই কৰিছোঁ। আৰু ৰাতিকৈ হয়তো কিবা বেলেগ হ'ব আৰু কিবা বনাম চাগে মই, এইখিনিয়ে মই দেখাই দিওঁ আপোনালোকক। এতিয়া অহা নাই মানুহখিনি, অহাৰ আগতে মই এইখিনি অকণমান উঠাই থৈছোঁ আৰু লুচিখিনি ভাজিবলৈ আছে। ঠিক আছে, আকৌ লগ পাম। এইটো হৈছে বাৰ্থডে কেক, এইটো এতিয়া আমি কাটিবলৈ মই ৰেডি কৰিম আৰু ইয়াতে মম চম জ্বলাই অলপমান কেকটো দেখাই দিছোঁ আপোনালোকক। এয়া এতিয়া মই লুচিখিনি বেলিম, বেলি পেলাই থৈ দিম, আহিলে লগত লগত এইখিনি কেৰাহীত গৰম কৰি তেল থৈ দিম, ভাজি ভাজি গৰমে গৰমে দি যাম। এতিয়া লুচিখিনি, এয়া লুচিখিনি ভাজিবলৈ আৰম্ভ কৰি দিছোঁ।
লুচিখিনি মই এতিয়া কি কম বেলি পেলাই থৈ যাম, তেল কেৰাহী গৰম কৰি থ'ম, যেতিয়া আহিব ভাজি ভাজি দি যাম, গৰমে গৰমে খাবলৈ ভাল ঠাণ্ডা দিনত। আৰু সেইখিনিও মই মাইক্ৰ'ভেনত অলপ গৰম গৰম কৰি দিম যিখিনি চব্জি বনালোঁ। ঠিক আছে, এতিয়া লুচিখিনি মই ভাজি লওঁ বা বেলি লওঁ। এইখন হৈছে বাৰ্থডে থালিখন, এইখন ইভিনিঙতে যিহেতু খাবলৈ মাতিছোঁ। ইয়াত কি কি আছে দেখিছে, এয়া লুচি, পনীৰ, ফুলকবি চব্জি, পায়স, সৰু সৰু চিঙৰা, ৰসগোল্লা, কেক আৰু বুটাৰ দালি এইফালে দিছোঁ। এইখন হৈছে এভাগ এভাগকৈ আহি আছে আৰু দি আছোঁ, আৰু এতিয়া খাই ল'ব। মা এইখিনিতে বহি আছে আৰু ইহঁতি এইবিলাক আমাৰ ৰেণ্টতে থাকে, সিহঁতো বেছি ওচৰ চুবুৰীয়া এনেই কাকো মতা নাই, এনেই সৰুকৈ পাতিছোঁ আৰু বাৰ্থডে'টো। আৰু এতিয়া খাই ল'ব, মই সিহঁতক খোৱাখিনি যোগাৰ ধৰি আছোঁ দি আছোঁ। এতিয়া পল্লৱী আৰু ভাইটি আহিছে মোৰ দেৱৰ, আৰু সিহঁতৰ কাৰণে খাবলৈ মই এতিয়া ৰেডি কৰি আছোঁ। এয়া প্লেটখন সজাইছোঁ, এতিয়া মাতিম আৰু সিহঁতক খাবৰ কাৰণে। আৰু তেহেঁতলৈ ৰেডি কৰা প্লেটখনো মই অকণমান উঠাই দিলোঁ, এয়া সিহঁতক এনেকৈ বাতিতে দি দিছোঁ। এতিয়া সিহঁতি খাবলৈ আহিব। এতিয়া এয়া মটন লৈছোঁ, মটনখিনি বনাম মই। এয়া মটন লৈ লৈছোঁ, মটনখিনি এতিয়া বনাম আৰু ৰাতি মাছ বনাম, মটন বনাম, ভাত বনাম। আৰু এইটো আবেলি বাৰ্থডে, আবেলি চেলিব্ৰেশ্যন, এইটো হৈয়ে গ'ল। এতিয়া কেইটা বাজিলে জানে, এতিয়া 9:30 বাজিলে। এনেও আমি ভাত দেৰিকৈ খাওঁ, ইমানখিনি খাইছোঁ যেতিয়া, তথাপি বাৰ্থডে বুলি এইটো নবনালে ভাল নালাগিব, সেইকাৰণে এইখিনি এতিয়া বনাই লওঁ। বনোৱাৰ আগতে মই ভাবিছোঁ ৰ'ব, মই এইখিনি পাকঘৰত আজি এতিয়া বনোৱাবিলাকবিলাক নেদেখাওঁ, মোৰ এতিয়া দেৰিও হৈছে, 9:30 যিহেতু হৈ গ'ল, এতিয়া বনাই পেলাই খাব লাগে। আৰু আজি এই ভিডিঅ'টো মই ইমানতে সামৰিব বিচাৰিছোঁ। মাৰ বাৰ্থডে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, শ্বেয়াৰ কৰিব, লগতে কমেণ্ট কৰিব। আৰু যিসকল মোৰ চেনেলত নতুন, সেইসকলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰিব, লগতে বেল আইকন প্ৰেছ কৰিব। বেল আইকন প্ৰেছ কৰিলে যেতিয়াই মই ভিডিঅ'টি ন'টিফিকেশ্যন আপোনালোকে পাই যাব আৰু প্ৰথমতে ভিডিঅ'টো চাব পাৰিব। আজিলৈ আহোঁ আকৌ ৰকম নতুন ভিডিঅ' ব্লগিং ৰেচিপি লৈ পেলাই, তেনেকৈ বাই বাই, গুড নাইট।